নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত এনে পাঁচটা কামৰ বিষয়ে ক'ম যিকেইটা দীপাৱলীৰ দিনা কেতিয়াও কৰিব নালাগে। দীপাৱলী হিন্দু ধৰ্মৰ মুখ্য পৰ্ব। এইদিনা শ্ৰী গণেশ আৰু মা লক্ষ্মীৰ পূজা কৰা হয়। দীপাৱলীৰ দিনা অযোধ্যা ৰজা শ্ৰীৰামচন্দ্ৰ 14 বছৰ বনবাস কাটি উভতিছিল, সেয়েহে এই দিনটো পোহৰৰ উৎসৱ, আনন্দৰ উৎসৱ। এইদিনা মা লক্ষ্মীৰ পূজা বিধি বিধান অনুসৰি কৰা হয়। হিন্দু ধৰ্মশাস্ত্ৰ অনুসৰি এই দিনত মা লক্ষ্মীয়ে আমাৰ ঘৰত প্ৰৱেশ কৰে। সেইদিনা সম্পূৰ্ণ ভক্তিৰে মা লক্ষ্মীৰ পূজা কৰিলে গোটেই বছৰ জুৰি মা লক্ষ্মীৰ কৃপা লাভ কৰিব পাৰি। দীপাৱলীৰ দিনা আমি বহুতে নজনাকৈ এনে কিছুমান কাম কৰোঁ যাৰ ফলত মা লক্ষ্মী অসন্তুষ্ট হোৱাৰ সম্ভাৱনা থাকে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। ঘোঁৰা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। এতিয়া পলম নকৰি জানো আহক, সেই পাঁচটা কামনো কি যিকেইটা আমি দীপাৱলীৰ দিনা কৰা অনুচিত। 1 নম্বৰতে, দীপাৱলীৰ দিনা কেতিয়াও ৰাতিপুৱা দেৰিলৈকে শুব নালাগে। শাস্ত্ৰ অনুসৰি দীপাৱলীৰ দিনা সূৰ্য উদয়ৰ আগতে উঠিব লাগে, অৰ্থাৎ ব্ৰহ্মপুৱাত। এনে কৰিলে মা লক্ষ্মী সুপ্ৰসন্ন হয়। 2 নম্বৰতে, দীপাৱলীৰ দিনা দুপৰীয়া 12 বজাৰ পাছত, বিশেষকৈ সন্ধ্যাবেলাত শুব নালাগে। শাৰীৰিক সমস্যাত ভুগি থকা লোক আৰু গৰ্ভৱতী মহিলাৰ বাবে এই নিয়ম নহয়, কিয়নো তেওঁলোকক বিশ্ৰামৰ বিশেষভাৱে প্ৰয়োজন। মান্যতা অনুসৰি এই সময়ছোৱাত মা লক্ষ্মী আমাৰ ঘৰলৈ আহে আৰু নিদ্ৰাৰত অৱস্থাত দেখিলে মা লক্ষ্মী উভতি যায়। 3 নম্বৰতে, শাস্ত্ৰ অনুসৰি দীপাৱলীৰ দিনা মাদক দ্ৰব্য সেৱন কৰিব নালাগে। এনেও মাদক দ্ৰব্য সেৱন কৰিব নালাগে, ইয়াক অভিশাপৰ দৰে গণ্য কৰা হয়। দীপাৱলীৰ দিনা মাদক দ্ৰব্য সেৱন কৰাসকল সদায় দৰিদ্ৰ হৈ থাকে। 4 নম্বৰতে, দীপাৱলীৰ দিনা ৰাতি শোৱাৰ সময়ত সম্পূৰ্ণ আন্ধাৰ কৰি শুব নালাগে, কমকৈ হ'লেও অলপ পোহৰ কৰিহে শুব লাগে। 5 নম্বৰতে, দীপাৱলীৰ দিনা ঘৰত কেতিয়াও হাই কাজিয়া কৰিব নালাগে, বিশেষকৈ স্বামী স্ত্ৰীয়ে ইজনে আনজনক খং ৰাগ নকৰিব। এনে কৰিলে সেই ঘৰত সদায় অশান্তি আৰু দৰিদ্ৰতা দূৰ নহয়। সেয়েহে দীপাৱলীৰ দিনা ঘৰৰ সকলোৱে হাঁহি ফূৰ্তিয়ে থাকিলে মা লক্ষ্মী সেই ঘৰৰ পৰা কেতিয়াও নাযায়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।